মস্তিষ্কত ব্রেইন চিপ আপোনাৰ শুনি আসুহা যেন লাগিলেও চিকিৎসা বিজ্ঞানৰ এক নতুন চমক হবলৈ গৈ আছে এই ব্রেইন চিপ ধন কুবেৰ এলন মাস্কে এতিয়া ব্রেইন চিপ চিকিৎসা বিজ্ঞানত আনি এক খলকনি সৃষ্টি কৰিছে সমগ্র বিশ্বজুৰি চৰ্চিত হৈছে এই নতুন চমকক লৈ এলন মাস্ক এলন মাস্কৰ এই অভিনব পদক্ষেপক লৈ এতিয়া সর্বত্রে চর্চিত হৈছে আৰু এই প্রক্রিয়ার জৰিয়তে এতিয়া স্নায়ু রোগত আক্রান্ত রোগীৰ যি সমূহ জটিল রোগ সেই রোগসমূহ নিরাময়ের ক্ষেত্রত এক সুদূরপ্রসারী ভূমিকা গ্রহণ কৰিব এই ব্রেইন চিপে আনকি পক্ষাঘাতত আক্রান্ত রোগীয়ে খোজ কাঢ়িব পাৰিব আৰু দৃষ্টিহীন লোকেও দৃষ্টি উভতাই পাবলৈ সক্ষম হব এই ব্রেইন চিপৰ জৰিয়তে মানব দেহত প্রথমবারলৈ ব্রেইন চিপ প্রতিস্থাপনৰ কথা ঘোষণা করলে ধন কুবেৰ এলন মাস্কে ধন কুবেৰ গৰাকীয়ে উল্লেখ কৰা অনুসৰি তেওঁৰ ষ্টাৰ্টআপ সংস্থা নিউৰালিংকে মানুহৰ মস্তিষ্কত পৰীক্ষামূলকভাৱে এই চিপ প্ৰয়োগ কৰিছে প্ৰাথমিক ফলাফল যথেষ্ট উৎসাহজনক বুলি দাবী কৰিছে এলন মাস্কে আমেরিকার স্বাস্থ্য বিভাগে অনুমোদন জনোৱাৰ পাছতে নিউৰালিংকে এই সন্দৰ্ভত আৰম্ভ কৰিছে এই অভিনব গৱেষণা যি গৱেষণাই ইতিমধ্যে সফলতা লাভ কৰিবলৈ সক্ষম হৈছে এলন মাস্কে দাবী কৰিছে যে যি গৱেষণা এগৰাকী ৰোগীৰ ক্ষেত্ৰত কৰা হৈছে ৰোগীগৰাকীয়ে দ্ৰুতভাৱে সফলতা লাভ কৰিবলৈ সক্ষম হৈছে দ্ৰুতভাৱে ৰোগৰ পৰা আৰোগ্য লাভ কৰিবলৈ সক্ষম হৈছে ৰোগীগৰাকীয়ে মস্তিষ্কত ব্রেইন চিপ প্রতিস্থাপনের পিছতে রোগ নিরাময়ের ক্ষেত্রত এই চিপে গুরুত্বপূর্ণ ভূমিকা গ্রহণ করেছে অবশ্যই এই পরীক্ষাক লৈ এতিয়াই বিস্তারিত তথ্য প্রকাশ করা নাই মাস্কে মাস্কর সংস্থাত এই পরীক্ষামূলক চিপ প্রয়োগের বাবে যোৱা বছর অনুমোদন দিছিল আমেরিকার স্বাস্থ্য নিয়ন্ত্রক সংস্থায় উদ্দেশ্য আছিল পক্ষাঘাতগ্রস্ত রোগীক সুস্থ করে তোলা মাস্কে উল্লেখ করা অনুসরি নিউৰালিংকে কম্পিউটারের সঙ্গে মানুহৰ মস্তিষ্কক যুক্ত কৰি জটিল নিউৰোলজিকেল সমস্যাৰ সমাধানৰ পথ বিচাৰিব নিউৰালিংকৰ জৰিয়তে সৃষ্টি কৰা এই যন্ত্ৰৰ নাম ৰখা হৈছে টেলিপেথি ফোন অথবা কম্পিউটাৰৰ জৰিয়তে এই যন্ত্ৰ পৰিচালনা কৰাটো সম্ভৱ হ'ব এক্স হ্যান্ডেলত মাস্কে উল্লেখ কৰিছে যে এক বিশেষ ব্যৱস্থাৰ জৰিয়তে এই বৈদ্যুতিন যন্ত্ৰক মস্তিষ্কৰ সৈতে সংযোগ কৰা হয় প্ৰতিবন্ধীসকলৰ ক্ষেত্ৰত এই যন্ত্ৰ যথেষ্ট উপযোগী বুলিও দাবী কৰিছে ধন কুবেৰ গৰাকীয়ে মস্তিষ্কৰ পৰা সংকেত প্ৰেৰণ কৰি বৈদ্যুতিন যন্ত্ৰলৈ বাৰ্তা পঠিওৱা হ'ব এই ধৰণে কাম কৰিব অত্যাধুনিক এই ব্রেইন মেচিনে অৱশ্যে এই যন্ত্ৰক লৈ ধন কুবেৰ মাস্কৰ দাবী সত্ত্বেও এয়া কিমান নিৰাপদ তাক লৈ প্ৰশ্নৰ অৱতাৰণা হৈছে এই বিশেষ অত্যাধুনিক ব্যৱস্থা কিমান নিৰাপদ হ'ব তাক লৈ এতিয়া অৱশ্যে কোনো নিশ্চিত তথ্য অহা নাই আৰু যাক লৈ কিছু বিতৰ্কৰ সৃষ্টি হৈছে আৰু বিতৰ্ক ইমান পৰ্যায় পাইছেগৈ যে এই বিষয়টোক কেন্দ্ৰ কৰি আনকি জৰিমনা ভৰিবলগীয়া হৈছে এলন মাস্কে পৰীক্ষামূলক প্ৰয়োগৰ কিছু নিৰ্দিষ্ট বিধি থাকে কিন্তু এই বিধিসমূহ উলংঘাৰ অপৰাধত মাস্কৰ সংস্থাই জৰিমনাও আদায় দিবলগীয়া হৈছে গতিকে সমগ্ৰ বিষয়টোক লৈ এতিয়াও কৌতূহল চলি আছে নানান জল্পনা কল্পনা নানান কৌতূহল এতিয়া সমগ্ৰ বিশ্ববাসীৰ মাজত বৃদ্ধি পাইছে এলন মাস্কৰ এই অভিনৱ চিকিৎসা বিজ্ঞানৰ এই চমকক কেন্দ্ৰ কৰি সঁচাকৈ এই চিপ প্ৰয়োগ কৰিলে পক্ষাঘাতগ্ৰস্ত ৰোগীয়ে খোজ কাঢ়িব পাৰিবনে নাই তাকে লৈ এতিয়া ৰোগীসকলৰ মাজতো আশাৰ সঞ্চাৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে স্নায়ু ৰোগ যথেষ্ট জটিল ৰোগ এই ৰোগ যদি জটিল পৰ্যায় পায় তেতিয়াহ'লে স্বাভাৱিক অৱস্থালৈ উভতাই অনাৰ ক্ষেত্ৰত আনকি হাৰ মানিবলগীয়া হয় মেডিকেল ছায়েন্স চিকিৎসা বিজ্ঞান কিন্তু এই ক্ষেত্ৰত এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব বা সুদূৰপ্ৰসাৰী ভূমিকা গ্ৰহণ কৰিব এলন মাস্কৰ এই ব্রেইন চিপে এই দাবী কৰিছে খোদ এক্সৰ মুৰব্বীগৰাকীয়ে ধন কুবেৰ গৰাকীৰ এই দাবী বাস্তৱত কিমান দূৰ ৰূপায়িত হয় তাৰ বাবে সকলোৱে অপেক্ষা কৰিব লাগিব
আনহাতে এলন মাস্কে যিগৰাকী ৰোগীৰ ক্ষেত্ৰত পৰীক্ষামূলকভাৱে এই ব্যৱস্থা প্ৰয়োগ কৰিছে এই সন্দৰ্ভত এক্স হেণ্ডেলত উল্লেখ কৰিছে যে এই চিপ সংস্থাপন কৰা ব্যক্তিগৰাকীৰ অৱস্থা বৰ্তমান স্বাভাৱিক প্ৰথমগৰাকী ব্যক্তিৰ শৰীৰত আমাৰ প্ৰতিষ্ঠান নিউৰালিংকে এই চিপ সংস্থাপন কৰিবলৈ সক্ষম হৈছে বৰ্তমান ব্যক্তিগৰাকীৰ অৱস্থা সুস্থিৰ আৰু প্ৰাথমিক ফলাফল যথেষ্ট সন্তোষজনক এনেদৰে এক্স হেণ্ডেলত উল্লেখ কৰিছে এলন মাস্কে আন এটা পোষ্ট তেওঁ দিছে য'ত এই বিষয়টো সন্দৰ্ভত তেওঁ উল্লেখ কৰিছে যে এই প্ৰযুক্তিৰ জৰিয়তে আপুনি চিন্তা কৰাৰ লগে লগে ঠিক সেই ধৰণেৰে মোবাইল ফোন কম্পিউটাৰ অথবা অন্য ডিভাইচ নিয়ন্ত্ৰণ কৰিব পাৰিব প্ৰথম পৰ্যায়ত হাত ভৰি অকামিলা হৈ পৰা লোকসকলৰ ক্ষেত্ৰত এই প্ৰযুক্তি ব্যৱহাৰ কৰা হ'ব এবাৰ কল্পনা কৰক আজি যদি ষ্টিফেন হকিং জীয়াই থাকিলহেঁতেন তেতিয়াহ'লে এই প্ৰযুক্তিৰ জৰিয়তে তেওঁ এগৰাকী স্পীড টাইপিষ্টতকৈও অধিক বেগত মানুহৰ সৈতে ভাৱৰ আদান প্ৰদান কৰিবলৈ সক্ষম হ'লহেঁতেন এনেদৰে বহুখিনি তাৎপৰ্যপূৰ্ণ কথাই এক্স হেণ্ডেলত উল্লেখ কৰিছে এলন মাস্কে আৰু সমান্তৰালকৈ নিউৰালিংকৰ পৰা কোৱা হৈছে যে এই যি গৱেষণা অভিনৱ গৱেষণা এই ব্ৰেইন চিপক লৈ আৰম্ভ কৰিছে প্ৰতিষ্ঠানটোৱে সংস্থাটোৱে এই গৱেষণা সম্পূৰ্ণ হৈ উঠিবলৈ অতি কমেও ছয় বছৰৰ প্ৰয়োজন হ'ব অৰ্থাৎ ছবছৰীয়া এক দীঘলীয়া পৰিকল্পনা ছবছৰীয়া এক দীঘলীয়া গৱেষণাৰ অন্তত হয়তো ব্যৱহাৰিকভাৱে এই প্ৰক্ৰিয়া এই ব্ৰেইন চিপৰ যি ব্যৱস্থা সেয়া আনুষ্ঠানিকভাৱে আৰম্ভ কৰা হ'ব তাৰ বাবে অপেক্ষা কৰিব লাগিব এই ছবছৰীয়া গৱেষণালৈ ইতিমধ্যে প্ৰথম পৰ্যায়ত যিগৰাকী ৰোগীৰ ক্ষেত্ৰত এই ব্যৱস্থা প্ৰয়োগ কৰিছে সেয়া 100% সফল হোৱা বুলি দাবী কৰিছে এলন মাস্কে আৰু সেই দিশটোলৈ চাই এতিয়া স্বাভাৱিকতেই সমগ্ৰ বিশ্বজুৰি এই নতুন চমকক লৈ আশাৰ সঞ্চাৰ বৃদ্ধি পাইছে স্নায়ু ৰোগীৰ ক্ষেত্ৰত দৃষ্টিহীন লোকসকলৰ ক্ষেত্ৰত এক নতুন জীৱন দান কৰিব পাৰিব এই ব্ৰেইন চিপে সেয়াই আশা এতিয়া বিশ্বৰ কোটি কোটি লোকৰ